আজি তারিখত মোৰ বন্ধাকবি হৈয়ে গৈছে আৰু এতিয়া মানুহে কঠীয়া পুলি পচাইছে বা এতিয়া ৰৈ আছে গতিকেতো এইটোৰ লগততো এইটো কম্পেয়াৰ নহয় আৰু এটা বন্ধাকবি বোলে এক কিলোৰ পৰা 12 কো হ'ব কাৰণ এতিয়া মানুহে বন্ধাকবি পচাই দিছে বা এতিয়া লগাইছেহে মাত্ৰ কিন্তু মোৰটো ৰেডি হৈ গৈছে তেতিয়াহ'লে তাৰমানে ইয়াত মোৰ বেলেগ বন্ধাকবি ইয়াত কম্পিটিশ্যন নাথাকে এখন মোৰ আমাৰ বন্ধাকবি বাৰী এতিয়া বৰ্তমান বন্ধাকবি হৈ আছে আৰু 15-20 দিনত মোৰ হাৰ্ভেষ্টিং হৈ থাকিব এইটো প্ৰায় ৰেডি হৈছে আৰু আপোনাৰ নামটো মোৰ নাম শ্ৰী ভুৱন পেগু মোৰ ঘৰ 1 অৰণ্য চাপৰি আপোনাৰ সমষ্টি জোনাই আৰু জিলা ধেমাজি কিমানমান বন্ধাকবি লগাইছিলে আপুনি আৰু কিমানমান বন্ধাকবি কেতিয়া লগাইছিলে আজি বন্ধাকবিৰ বিষয়ে সবিশেষ জানিম মানে বন্ধাকবি খুব ধুনীয়া হৈছে আজি হ'ল 15 ছেপ্টেম্বৰ আৰু 15 দিনত প্ৰডাকশ্যন ওলাই যাব বন্ধাকবি বজাৰখন কেনেকুৱা লগতে বন্ধাকবি খেতি সবিশেষ একেবাৰে বন্ধাকবি বজাৰ মোটামুটি ঠিকে আছে হয় বজাৰটো বৰ্তমান খুব ভাল হয় আৰু এই বন্ধাকবি মোৰ এতিয়া আজি তাৰিখত 45 দিন হৈছে লগোৱাৰ পৰা আৰু কঠীয়া পৰাৰ পৰা সেইটো কঠীয়াটো মই 24 জুনমানত পেলাইছিলোঁ কঠীয়া তাৰপিছত এতিয়া ৰোৱাৰ পৰা 45 দিন হৈছে প্ৰায় এইটো 70 দিনৰ এটা ভেৰাইটি হয় 70 দিনত এইটো ওলাই যাব আৰু মোটামুটি 15-20 দিনৰ ভিতৰত মোৰ এইটো হাৰ্ভেষ্ট হ'ব আৰু কাটিব পৰা হ'ব আৰু বন্ধাকবিৰ কিবা ব্ৰিড থাকে নেকি কোনোবা ধৰণৰ কি থাকে ব্ৰিড আছে মানে যিকোনো মানে আমাৰ যিকোনো হেৰিৰ ব্ৰিড থাকে এইটো মোৰ ছেমিনছ বুলি এটা কোম্পেনীৰ হয় সেইটো মই লগাই চাইছোঁ মানে যিটো কোম্পেনীৰ এতিয়া বৰ্তমান ৰদ বৰষুণ গোটেইখিনি সহ্য কৰিব পাৰে এইখিনি সেই বস্তুটো এই বন্ধাকবি মানে ৰদ বৰষুণ গোটেইখিনি সহ্য কৰিব পৰা ৱেডাৰত হয় আৰু আৰু এটা কথা আছে ইয়াত মই এইটো বিশেষ টেকনিকো লগাইছোঁ মানে সাধাৰণভাৱে এইটো লগোৱা হোৱা নাছিলে সেইটো মই যেতিয়া আৰম্ভ কৰিছিলোঁ সেই সময়ত বৰষুণ খুব হয় ইয়াতে বৰষুণ থাকিলে আৰু আপোনাৰ পুলিবিলাক ঘূৰি পচি পেলাই মৰি যাব গতিকে ইয়াত মই টানেল ছিষ্টেমত তাৰমানে এটা পলিথিন ব্যৱহাৰ কৰিছিলোঁ মানে গোটেইখিনি পলিথিন কভাৰ আছিলে ওপৰত পলিথিন আৰু গোটেইখিনি ধুনীয়াকৈ এইটো খজি উঠাৰ পিছত মানে ভালকৈ লাগি ধৰাৰ পিছত মই পলিথিনখিনি আঁতৰাই দিছোঁ মানে এতিয়া ৰদ বৰষুণ ধুনীয়াকৈ খাব পাৰে আৰু এইটো বন্ধা ধৰিলে ন বন্ধা ধৰিবলৈ বন্ধা ধৰিছে আৰু এইটো গোট খাইছে আৰু ইনেই নৰ্মেল আমি দেখা যায় বন্ধাকবি ডিচেম্বৰ জানুৱাৰী মাহত আমাৰ ঘৰে ঘৰে হয় বন্ধাকবি এতিয়া আপুনি কেতিয়া লগাইছিলে বন্ধাকবি আৰু এইটো মই কিমানমান লগাইছোঁ হয় এইটো মই প্ৰথম আৰম্ভণি হৈছে এইটো আগষ্ট মাহৰ প্ৰথম 1 তাৰিখ দিনা লগাইছিলোঁ সেইটো বন্ধাকবি আগষ্টৰ 1 তাৰিখ দিনা 1 তাৰিখ দিনা অ'কে বন্ধাকবি প্ৰায় প্ৰত্যেক ছিজনতে মই কৰোঁ প্ৰত্যেক বছৰতে কৰোঁ কিন্তু ই অভিজ্ঞতাবিলাক লৈ পেলাই মই অকণমান এডভান্স কৰিলোঁ মানে যদি এতিয়া এডভান্স কৰি দিলে এই অঞ্চলত তাৰমানে বন্ধাকবি নাই বিশেষকৈ আৰু সেইটো বিশেষকৈ বন্ধাকবি নাথাকে মাৰ্কেটত কোনো কম্পিটিশ্যন নাথাকে এতিয়া বন্ধাকবি ওলালে আপোনাৰ দামত ভাবোঁ মিনিমাম 40 টকা বা 35 টকাৰ পৰা 40 টকা থাকিব এইটো চিয়'ৰ কথা আৰু এইটো যিটো পুৰণা অভিজ্ঞতাৰ পৰাও কৈছোঁ আৰু গতিকে এই সময়ত বন্ধাকবিৰ দাম থাকে যথেষ্ট আৰু সেইটোৰ প্ৰতি লক্ষ্য ৰাখি মই অলপ এডভান্সত কৰি দিছোঁ খুব বেছি ৰ'দ আজি দেখা পাওঁ দেওবাৰৰ দিনত ৰ'দ যিটো ৰ'দ দি আছে সেইটো ৰ'দৰ কাৰণে খুব অসুবিধা মই পোৱা নাই কিন্তু বৰষুণ দিলে অলপ অসুবিধা হয় কিন্তু এই ক্ষেত্ৰত আপুনি আগতে যতন লোৱা ভাল কাৰণ আপুনি যদি বৰষুণ হয় তেতিয়া ঘপকৈ পানী ওলাই যোৱাকৈ এটা ৰাস্তা মই যিটো ৰাস্তাবিলাক বনাই থৈ দিছোঁ সেইটো আপুনি প্ৰথম কথা সেইটো লক্ষ্য ৰখা উচিত মানে সেইটোৰ পৰা পানী গৈ গৈ এইটো নলাত এনেকুৱাকৈ গুচি যাব য'ত মানে আমি পানীটো হেলনীয়া যোনফালে দিয়ে ওলাই যাব পৰা তেনেকুৱা কিছুমান আপুনি ৰাস্তা আগতে বনাই থৈ দিব লাগে আৰু এই প্লটটো আপোনাৰ বাকীখিনিতকৈ ওখ হয় সেইকাৰণে এইটো লৈছোঁ নেকি সেইকাৰণে এইটো প্লটটো সেইফালেও পানী পৰি যাব নহ'লে সেইফালেও পানী ওলাই দুইফালে পানী ওলাই যাব সেইটো কিন্তু আপুনি খুব এটা লক্ষ্য কৰিব লাগিব প্ৰথম অৱস্থাত যদি আপুনি পিছত যে মই লগাই দিলোঁ পানীখিনি ওলাই যাব পৰা নহ'ল তেতিয়া আপোনাৰ এই খেদিনাই খতম হৈ যাব প্লেনিংটো গতিকে সেই প্লেনিংটো আগতে আপুনি ঠিক কৰি ল'ব লাগিব আৰু ধৰি লওক এতিয়া ধৰি লওক আপুনি অক্টোবৰৰ পৰা বন্ধাকবি যেতিয়া ছিঙিলে হয় বন্ধাকবি কটাৰ পিছত আকৌ বন্ধাকবি লগাবলৈ নে কি হ'ব নহয় এইটো বন্ধাকবি মই চাম বজাৰটো যদি ভাল থাকে বন্ধাকবি এইবছৰ যদি বজাৰ ভাল থাকিব নহয় তেতিয়া মই চাম যে ইয়াৰ পৰা কাটি দিলোঁ মই কাটি দিয়াৰ পিছত কি কৰিম এই বস্তুটো যে ইয়াৰ পৰা আকৌ পোখা ওলাব যে এইটো ছিষ্টেম এইটো চাওকচোন এইটো ইয়াত পোখা ওলাই আছে নহয় এইটো কিবা কাৰণত পোখা ওলাইছে মানে পোকে খালে বা ভাঙি গৈছিলে তেতিয়া কি হ'ব ইয়াৰ পৰা বহুতকেইটা পোখা ওলাই যাব মই চাম যে ইয়াৰ পৰা যদি 2-3টা মই ভাঙি দিম এঠাই যদি আহি যায় বা 2টা আহি যায় তেতিয়া আকৌ পুনৰ আকৌ আপুনি বন্ধাকবি বিকিব পাৰিব মানে ইয়াতে আপুনি আকৌ গছজোপা উঠাই দিব নালাগে উঠাই দিব নালাগে আপুনি ইয়াৰ পৰা যদি ধুনীয়াকৈ আকৌ পানী চানি মাৰি এই বনবাটবিলাক চাফা কৰিলে আপুনি পুনৰবাৰ বন্ধাকবি পাব পাৰিব
যদি বজাৰ ভালৰ ভাল যেটো সম্ভাৱনা যদি আছে যদি এই বছৰ বন্ধাকবি আকৌ ভাল থাকিব তেতিয়া আপুনি এটিয়ে ৰখাই দি পুনৰ আকৌ আপুনি বন্ধাকবি পাই যাব মানে ধৰি লওক 3 টকা 4 টকা কেজি হলে এটো কৰিবলৈ নাযায় মানে দুইটা উঠাই দি যদি 10 টকা মান থাকে তেতিয়া আপোনাৰ এটো কৰি দিম ওকে এই জুপতে মানে ডাবল আহি যাব ডাবল আহি এটো উঠাই দিয়াৰ পিছত আকৌ ইয়াৰ পৰা আকৌ ধুনিয়াকৈ বন্ধাকবি লৈ যাব ওকে আপোনাৰ ইয়াত বহুতখিনি খেতি আছে আমি বেলেগ বেলেগ ভিডিঅ' কৰিছোঁ য'ত আমি কেৰেলাৰ বাবে কৰিছোঁ আৰু অমিতা গছ 4 বছৰ হৈ গ'ল এফালে অমিতা গছ সেই অমিতা গছৰ এতিয়া প্ৰডাকশ্যন আহি আছে তাৰ বিষয়ে আমি বেলেগ বেলেগ ভিডিঅ'ত কথা পাতিছোঁ কৃষক হিচাপে যদি আগবাঢ়িবলৈ হয় মাৰ্কেটখন প্ৰথম ধৰিব লাগিব মাৰ্কেটখন ক'ত পায় আপোনালোকে জয় এটা বস্তু দেখা যায় যে খেতি কৰাৰ পিছত নাথাকে মানে বজাৰখন নাপায় বুলি বহুতো এটা অবজেকশ্যন থাকে কেনেকৈ সেইটো বজাৰখন পায় আপোনালোকে সেইটো মাৰ্কেটটো আমি ধৰক আমি সৰুৰ পৰাই আমি খেতিৰ লগত অলপ অলপ জড়িত কিন্তু ব্যৱসায়িক ভিত্তিত কিন্তু বহল ভিত্তিত আমি ধৰক 10-15 বছৰমান হৈছেগৈ আমাৰ এইটো আমি ধৰক এতিয়া যিটো মাৰ্কেটৰ কাৰণে আমি একো অসুবিধা পোৱা নাই এতিয়ালৈকে বন্ধাকবি খেতিৰ ক্ষেত্ৰত কৰি লাভৱান হ'ব পাৰেনে কৃষক বা তেওঁ ল'বলগীয়া সাৱধানতাকেইটা কি কি কেতিয়া বেয়া হৈ যায় কেনেকৈ গম পাব ভাল হৈছেনে বেয়া হৈছে বজাৰৰ কথা কেনেকৈ গম পাব তেখেতে বন্ধাকবি খেতিটো তাৰমানে প্ৰত্যেক খেতি খেতিয়কে অলপ অলপ কৰে তাৰমানে কি হ'ল বান্দা মানে বান্দা একদম কি হয় বান্দা ফিক্স এটা খেতি হয় সেইটো তাৰমানে মানে এইটোৰ চালন কেতিয়াও মানে বেয়া নহয় মানে নষ্ট নহয় মানে কেলৈ কি সি এঠাত এটা হিচাপ কৰিব আমি পাৰোঁ সেইকাৰণে যিমানখিনি ইয়াত কৰা তাৰমানে কৃষকে অলপ হ'লেও বান্ধাকবি আপুনি থাকিবই যিহেতু ইয়াৰ পৰা চালনটো নমৰে কাৰণ সি পটককৈ বেমাৰ আজাৰ নহয় বেমাৰ আজাৰ ক্ষেত্ৰত অকণমান পোকবিলাক আমনি কৰে বাকী একো তেনেকুৱা ধৰণৰ বেমাৰ আজাৰ আমি দেখা পাওঁ এতিয়া আপোনাৰ দেখা গৈছে পাতবিলাক যে হেৰি হৈ গৈছে কিছুমান ধৰি লওক এইটো পাতে এনেকুৱা হৈছে এইটো কিবা পোকৰ নে আপোনাৰ মৰা নে কি এইটো এইটো পোকৰ কাৰণে হৈছে অলপ আগতীয়াকৈ তলত পাতখিনি হৈছে এইটো এইটো পোকে খাইছে এইটো একো অসুবিধা নহয় কাৰণ ওপৰখিনি আমাৰ ভাল পাইছে ইয়াৰ কষ্টিংটোৰ বিষয়ে কিন্তু জনা নাই কিমানমান আপোনাৰ খৰচ কিমানমান পৰিলে এতিয়া খৰচটো অলপ বেছিকৈ পৰিছে এইবাৰ কাৰণ এইটো নতুন এটা চিষ্টেমত কৰিলোঁ কিন্তু খৰচটো হ'লেও যিটো যিটো মই পলিথিন ইউজ কৰিছিলোঁ এইটো 15 পেকেটমান গ'ল তাতে 30,000 ধৰক ধৰি লৈছোঁ ভাত এনেকুৱা অলপ গ'ল লেবাৰ হৈছে কিন্তু কথাটো হ'ল কি এই যিটো প্লটিংখিনি মই আকৌ ইউজ কৰিম ইউজ কৰিব পাৰিব মানে সেইটো কাৰণে এইটো খুব বেছি খৰচ বুলি মই নধৰোঁ কাৰণ মই আকৌ সেইটোৰ পৰা এটা মূলধন হিচাপে এইটো জমা থাকিলে আৰু বাকীখিনি ইয়াত এনেকুৱা হেৰি কৰিছিলে এইখিনি মূলধন হিচাপে থাকি গ'ল বাকী এই মূলধনটো থকাৰ পিছত যিটো নৰ্মেল যেনেকুৱা আগত খৰচা হয় সেইটোৱে এইটোৱে খৰচা এই ৰোৱাৰ পদ্ধতিটো কেনেকৈ কৰিছে এইটো অলপ ডিপ নিচিনা লাগিছে ডিপ কৰিছোঁ আৰু তাৰপিছত মানে কি হয় ইয়াতে মই এটা ডিপত মানে চাৰিটাকৈ এটা ডিপত দিছোঁ লাইন বনাইছে লাইনত এটা লাইনত চাৰিটাকৈ থাকিব এনেকুৱা ধৰণৰ এতিয়া ইয়াত এটা আছে ইয়াত এটা আছে ইয়াত এটা আছে ইয়াত এটা আছে আৰু তাৰ বাহিৰত এটা ড্ৰেইন কৰি দিছোঁ মই সেইটো ড্ৰেইনত তাৰমানে পানী ওলাই যোৱা ৰাস্তাখিনি আৰু ডিষ্টেঞ্চটো কিমানমান দিছে এইবিলাকৰ মাজত ডিষ্টেঞ্চটো এইটো 1 ফুট বাই 1 ফুট এনেকুৱা দিছোঁ ইয়াৰ লাও আছে অমিতা আছে কেৰেলা আছে আকৌ লাই মূলা আছে গোটেই বস্তুখিনি মই কৰা হৈছে ইয়াতে আমি এটাৰ পিছত এটা ডেইলি আমি মাৰ্কেট কৰিবৰ কাৰণে এজন মই নিজে থাকোঁ আৰু বাকী মানুহকেইটা ইয়াতে হেৰি কৰি থাকে গোটেই এৰিয়াটো মোৰ 20 বিঘামান আছে ইয়াতো পৰ্যায়ক্ৰমে কেতি চলি থাকিব এইটো এডভান্স কৰিছোঁ অলপ পাছত আকৌ লেটত আমি আৰম্ভ ষ্টাৰ্ট কৰিম মানে এইটো শেষ হোৱাৰ আগ মুহূৰ্তত আকৌ আমাৰ বস্তু ওলাই থাকিব মানে কণ্টিনিউচন হ'ব লাগিব বস্তুটো অলপ জেগা খুলিলেও আপুনি এই চিষ্টেমটো ব্যৱস্থাটো কৰি ল'ব লাগে ধৰক এটা ধৰক এটা যিকোনো এটা খৰপৰ যিটো চাইকেলিং ধৰক 90 দিন বা 60 দিনৰ পৰা ষ্টাৰ্ট হয় গতিকে আমি এইটো চাব লাগিব যে কোনটো বস্তু 90 দিন লাগে ধৰক আমি জলকীয়া কি বুলি কয় বিলাহী কৰিম তো 90 ডেজ লাগিব গতিকে ইয়াৰ মাজত কিবা এটা ওলাই ল'ব লাগিব তেনেকুৱা চিষ্টেমবিলাক কৰি ল'ব লাগিব তেতিয়া আপোনাৰ মাৰ্কেটটোৰ কাৰণে ইজি হয় কাৰণ যিটো বেপাৰীক মই ধৰিলোঁ এক্সাম্পল সেই বেপাৰী লগাতাৰ মোৰ পৰা বস্তুখিনি পাই থাকিবই বেলেগলৈ যাবলৈ সুবিধাই নাপায় সেইটো মেইন বস্তু এতিয়া মই বন্ধাকবি কৰিলোঁ ফুলকবি আছে তাৰপিছত লাই আছে মূলা আছে তাৰমানে বস্তুটো এটাৰ পিছত এটা দৰকাৰ হৈ থাকে গৈ থাকিব আৰু মানুহে এইটো একেটা বস্তুকে খাই নাথাকে বেলেগ বেলেগ বস্তু খাই চাব মন যায় ঠিক তেনেকুৱাকৈ আপুনি কামটো হেৰি কৰি ল'ব লাগিব বন্ধাকবি খেতি কৰিবলৈ আপুনি কৃষকক বা বেলেগক আহ্বান জনায়নে বা তেওঁ কৰিব পাৰিবনে হয় মই ভাবোঁ যে যদি কোনোবা কাৰোবাৰ মাটি বাৰী আছে বা নাথাকিলেও কাৰোবাৰ যদি মাটি এনেই ফুৰি আছে লিজত লৈ হ'লেও কামটো আৰম্ভ কৰিব লাগে লাহেকৈ মানে আজিৰ দিনত চাওক আপুনি যিকোনো এটা চব্জিৰ যিটো প্ৰাইচটো যদি চাওঁ বজাৰত 40 টকাৰ পৰা কিবা বস্তু এটা 1 কিলোত নাপায় আমি তেতিয়াহ'লে ইয়াৰ মাৰ্কেটতো যথেষ্ট আছে কাৰণেতো দাম পাই আছোঁ আমি
গতিকে আমি কৰিব লাগে যে ষ্টাৰ্ট কৰি চাব লাগে ইয়াত মূলধন বহুত বেছিও খৰচ নহয় আপুনি কম পুঁজিৰ পৰাও ষ্টাৰ্ট কৰিব পাৰে গতিকে কাৰোবাৰ যদি মাটি এনেই পৰি আছে যে মোক যিহেতু দৰত মোক মাটিটো দিয়ক কৰিব লাগে যেতিয়া মানে বস্তুটো উৎপাদন হয় তেতিয়া মানুহ আপোনাৰ ওচৰত এনেই লাগি থাকিব এক্সেক্টলি লাজ কৰিব নালাগে প্ৰথম অৱস্থা নিজে মটৰচাইকেল হওক বাইক হওক লৈ পেলাই মাৰ্কেটো নিজে ওলাই যাব লাগে তেতিয়া আপোনাক দুজনমান মানুহ চিনি পাব এই মানুহজনে ধৰক বস্তু ওলাইছিলে আকৌ কম যে আছে নেকি বস্তু এনেকুৱা এজন দুজনকে আপোনাৰ কাষ্টমাৰটো বাঢ়ি গৈ থাকিব ধন্যবাদ থাকিল থেংক ইউ আৰু যদি কিবা বিশেষ জানিব লগা থাকে আপোনাৰ কৃষকৰ নাম্বাৰটো মই দিছোঁ তাতে আপোনালোকে যোগাযোগ কৰিলে তেখেতৰ পৰা গোটেইখিনি জানিব পাৰিব সকলোৰে হৈ মই আপোনাক ধন্যবাদ জনাইছোঁ থেংক ইউ ধন্যবাদ